বিছনীখন এৰিব পৰা নাই। আমাক বিছনীখন নহলে আমি যেন এনেকে বহিলে ভালেই নালাগে গৰম দিনত। এতিয়াও মোৰ বাকচত আছে বিছনী। আমি বিছনীখন এৰিব পৰা নাই। আমি নিজে বাঁহেৰে বনাওঁ, বিৰিণা কাঠিৰে বনাওঁ, আঁচুৰে বনাওঁ। এইবোৰ এতিয়া ধূপকাঠিৰ বা মানে বাঁহটোৰেও বনাওঁ। আমাক বিছনীখন নহ'লে আমি যেন এনেকৈ বহিলে ভালেই নালাগে গৰম দিনত। সেইকাৰণে আমি পৰম্পৰাটো এৰি নাই দিয়া। বিছনী মই বহু ধৰণৰ ডিজাইন ডিজাইন বিছনী বনালোঁ, ছোৱালীও শিকালোঁ, ছোৱালীহঁতক দিলোঁও বহুত বিছনী। এতিয়াও মোৰ বাকচত আছে বিছনী, থাকে থাকে বিছনীখন লাগেই। আৰু কাৰেণ্টৰ বিছনীয়ে ফেনৰ সেৱাই আমাক ঠাণ্ডা পেলাব নোৱাৰে। আমি বিছনীখন মূৰৰ ওচৰত মাৰিলেহে ভাল লাগে। খোজকাঢ়ি গ'লেও হাতত গৰম দিনত বিছনী থাকেই। বা ভাওনা সভা চাবলৈ গ'লে আমি হাতৰ পৰা বিছনী নেৰোঁ, নিজৰ এখন নহয় দুই তিনিখন বিছনী লৈ যাওঁ, কাৰোবাকো দিবলগীয়া হ'ব পাৰে। হয় হয়, অসমীয়া সমাজত বিছনীখন আছেই, থাকিবই বুলি ভাবি লৈছোঁ আমিও। চাগে এতিয়াও অসমীয়া গ্ৰাম্য জীৱনত বিছনীৰ এক বিশেষ প্ৰভাৱ আছে। যদিও চহৰাঞ্চলত দেখা যায় যে এতিয়া আধুনিক কিছুমান যন্ত্ৰপাতি আহিছে, প্ৰত্যেকৰ ঘৰতে AC হৈছে বা গাড়ীবিলাকতো আজিকালি AC থাকেই, কিন্তু তথাপিও কিন্তু অসমীয়া জনজীৱনত বিছনীয়ে এক বিশেষ ভূমিকা লৈয়ে আহিছে আৰু লৈ থাকিব। কাৰণ বিভিন্ন অনুষ্ঠানত, কিছুমান অনুষ্ঠান আছে য'ত বিছনী আমি ব্যৱহাৰ কৰোঁ। যেনেকৈ আমাৰ দৰা আহোঁতে আমি দৰাক ধুনীয়া এখন বিছনীৰে বিচিব লাগে, সেইবিলাক আমাৰ ৰীতি নীতি পৰম্পৰা আছেই। সেই ঐতিহ্যবিলাক এতিয়াও আমি সংৰক্ষণ কৰি ৰাখিছোঁ। আৰু গৰমৰ দিনত আচলতে আমাৰ গাঁৱলীয়া জীৱনত আমি দেখিছোঁ প্ৰত্যেকৰে হাতত এখন বিচনী থাকে, গছৰ তলত বিচনী এখন লৈ বহি আড্ডা মৰাৰ মজাই বেলেগ। আৰু যেনেকৈ আইতাকবিলাকে ল'ৰা ছোৱালীক, সৰু সৰু নাতিহঁতক কোচত লৈ সাধুকথা কৈ গধূলি বিচনী এখন লৈ বহা, বা তেনেকৈ আমাৰ যিটো বিয়নী মেল বুলি কওঁ, কেইবাগৰাকীও মহিলা গোট খাই কথাৰ আড্ডা মৰা, সেই সময়ত আমাৰ বিচনীবিলাক প্ৰত্যেকৰে হাতত থাকে। গৰম দিনত ইয়াৰ চাহিদাটো বহুত বেছি। আৰু বিচনীবিলাক বিভিন্ন ধৰণৰ হয়। আমি দেখিছোঁ আমাৰ মাহঁতে সৰুতে বেলেগ বেলেগ বিচনী বনাইছিলে, বিৰিণা কাঠিৰ পৰা বনাইছিলে, আনকি ঢকুৱাৰো বিচনী বনোৱা হৈছিলে। আজিকালি ধূপকাঠিৰ বাকলিৰ পৰা বনোৱা হয় বাঁহৰ বিচনী, টকৌপাতৰ বিচনী, সূতাৰ বিচনী, আৰু বিভিন্ন ধৰণৰ ডিজাইনো কৰা হয়। গতিকে বিচনীৰ এক বিশেষ ভূমিকা আছে আৰু ই সদায় থাকিব, ভাল লাগে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।